স্বাগতম জানাইছো আপোনালোকক আপোনালোকৰ প্ৰিয় চেনেল বিবিএন লাইভলৈ। আজি ডাক্তৰ শ্বৰীফ মহচিনৰ উদ্যোগত দেৱস্থান বজাৰত শুভ উদ্বোধন কৰা হয় আৰোগ্য ক্লিনিক, যি অনুষ্ঠানত অঞ্চলৰ বিশিষ্ট লোকসকলৰ লগতে উজাই জিলাৰ বিভিন্ন প্ৰান্তৰ বিশিষ্ট ব্যক্তিসকল আহি উপস্থিত হয়। নিশ্চয় ই আমাৰ অঞ্চলৰ বাবে অতি সুখৰ আৰু আনন্দৰ খবৰ, কাৰণ চিকিৎসা সেৱাৰ ক্ষেত্ৰত আজিও আমাৰ অঞ্চল অতি পিছপৰা। যেতিয়া কোনো জৰুৰীকালীন অৱস্থা আমি সন্মুখীন হওঁ, তেতিয়া যোগাযোগ ব্যৱস্থা আমাৰ দুৰ্বল হোৱাৰ কাৰণে আমি বহু সমস্যাৰ সন্মুখীন হ'বলগীয়া হয়, কাৰণ আমাৰ ওচৰত ডক্টৰ নথকা হয়। কিন্তু এতিয়াৰ পৰা আপোনালোকে আপোনালোকৰ নিজৰ অঞ্চলত ডাক্টৰ শ্বৰীফ মহচিনত মানুহবোৰ চিকিৎসাৰ ক্ষেত্ৰত বহুত অসুবিধাৰ সন্মুখীন হ'বলগা হয়। সেইকাৰণে আজি আৰোগ্য ক্লিনিকৰ তৰফৰ পৰা ইয়াত মানুহৰ সেৱাৰ কাৰণে এখন ক্লিনিকৰ ব্যৱস্থা কৰা হৈছে, আৰু যাৰ কাৰণে মই আৰোগ্য ক্লিনিকৰসমূহ কৰ্মবৃন্দৰ লগতে সকলো ৰাইজকে ধন্যবাদ জ্ঞাপন কৰিছোঁ। বিশেষকৈ আমাৰ এইটো অঞ্চলত এখন হস্পিটেলৰ অভাৱ আছে বহু দিনৰ পৰা, আৰু এই অঞ্চলৰ বেছিভাগ মানুহেই দুখীয়া দৰিদ্ৰ মানুহ, আৰু আমাৰ কিবা এটা সৰু প্ৰব্লেম হ'লে আমি বহুত দূৰলৈ বুজাই নগাঁৱলৈ যাব লগা হয়। যাৰ কাৰণে আমি ভাবিছোঁ ইয়াতে আৰোগ্য ক্লিনিকৰ তৰফৰ পৰা যিখিনি মানে সম্ভৱ মানুহৰ প্ৰাইমাৰী চিকিৎসা আগবঢ়োৱা হ'ব ইয়াতে, যাতে মানুহে এটা এমাৰ্জেঞ্চি টাইমত কিবা এটা সুবিধা পায়। কিবা অসুখ হ'লে আমি ইনিচিয়েল যিখিনি ট্ৰিটমেণ্ট এইখিনি ব্যৱস্থা কৰা হৈছে এতিয়া, আৰু বাকী পৰৱৰ্তী পৰ্যায়ত ইয়াতে আমি যিবোৰ আপোনাৰ ইনভেষ্টিগেশ্যনছ আছে এইবোৰৰ ব্যৱস্থা কৰা হ'ব। কিন্তু এইটো সময়ত জাষ্ট প্ৰাইমাৰী চিকিৎসাটোৰ ব্যৱস্থাটোৱে কৰা হৈছে। আমাৰ এই গোটেই হোজাই জিলাৰ এজন সকলোৰে সুপৰিচিত চিকিৎসক ডক্টৰ আব্দুল ৰেজাক মাজাৰবৰীয়া, আৰু আছে আমাৰ ইয়াতে, গতিকে আমি চবেই মিলি মানুহৰ সেৱাৰ কাৰণে ইয়াতে যাতে ইয়াৰ ওচৰে পাঁজৰে যিমান আমাৰ এই হোজাই পূৰ্বাঞ্চলৰ যিমান মানুহ আছে চবৰ সুবিধাৰ কাৰণে আমি যিখিনি পাৰোঁ আমি সকলোৱে মিলি ইয়াতে এটা মানুহক সুবিধা এটা আগবঢ়াবলৈ আমি আশা কৰিছোঁ। অঞ্চলৰ মানুহৰ প্ৰতি আপোনাৰ আহ্বান কি থাকিব আজিও? সকলোৱে সহায় সহযোগিতা কামনা কৰোঁ, যাতে সকলোৱে আমাক সকলোৱে সেৱা কৰিবৰ কাৰণে সহায় সহযোগিতা কৰে, কাৰণ মানুহৰ সহায় সহযোগিতা অবিহনে এনেকুৱা এটা বস্তু আগবাঢ়ি যোৱাটো অসম্ভৱ হ'ব। গতিকে সকলোৱে সহায় সহযোগিতা কামনা কৰোঁ। ফিউচাৰ কিবা প্লেন লৈছে নেকি ইয়াত আৰু উন্নত ধৰণৰ ব্যৱস্থা কৰাৰ বাবে? হয়, এইটো আমাৰ নিশ্চয় আছে তেনেকুৱা, আমি সকলোৱে এইটো বিষয়ে চিন্তা কৰি আছোঁ, আৰু এইটো অতি সোনকালে আমি লাহে লাহে মানে বস্তুটো সৌভাগ্যৰ বিষয় বুলি ক'ব লাগিব দেৱস্থানবাসীৰ কাৰণে। এটা দীঘলীয়া সপোন আছে, আজি আমাৰ বহুদিনৰ পৰা এটা সপোন আছিলে যে আমাৰেই ল'ৰা এজন চিকিৎসক হওক আৰু সেইজনে আমাৰেই অঞ্চলত সেৱা কৰাৰ চেষ্টা কৰক, আৰু সেই প্ৰচেষ্টাটো মই ভাবোঁ ডক্টৰ মহচিনে সফল ৰূপত আজিৰ এই দিনটোত তেখেতে আমাক কৰিছে, যে টীম ৱৰ্ক কৰাৰ প্ৰচেষ্টা চলাব, আৰু য'ত ডক্টৰ ৰাজাক দা ইয়াত আছে সকলোতকৈ ভাল লাগিছে, আৰু কেইজনমান চিকিৎসক তেখেতে কৈছে যে আমাক সেৱা আগবঢ়াবলৈ তেখেতে ইয়াত আনিব, আৰু একত্ৰিত হৈ তেখেতসকলে আমাক যিহেতু সেৱা আগবঢ়াব তাৰ কাৰণে মই দেৱস্থানবাসীৰ হৈ পোনপ্ৰথমেই সকলোলৈ যিমান কেইজন ইয়াত চিকিৎসক আছে ডক্টৰ মুছিন, তাৰপিছত আমাৰ ডক্টৰ ৰাজাক দা, সকলোকে মই আজিৰ এই দিনটোত দেৱস্থানবাসীলৈ ধন্যবাদ জ্ঞাপন কৰিছোঁ, আৰু অনাগত ভৱিষ্যতত তেখেতসকলে যিমানখিনি পাৰে আমাক সময় দিয়ক, আমি ইমানেই বিচাৰিম, কাৰণ আপুনি ইতিমধ্যে কৈছে যে তেখেতসকল আমাৰ ৰোগী যিসকল মানুহ থাকে তেখেতসকলৰ বন্ধু অকল মাত্ৰ চিকিৎসক, গতিকে আমি এই বন্ধুসকলক আমি নিচেই কাষত পাইছোঁ, তাৰ কাৰণে আমি উৎফুল্লিত আজিৰ দিন, আৰু এই উৎফুল্লিত আমি ভাষাৰে প্ৰকাশ কৰিব পৰা নাই। আমি ভাবোঁ যে তেখেতসকল সুস্থ শৰীৰে থাকক আৰু ভৱিষ্যতে আমাক তেখেতসকলে সেৱা আগবঢ়াই সকলোৰে সুপৰিচিত ৰাজাক মাজাৰবৰীয়া আজি এই আৰোগ্য ক্লিনিক দেৱস্থান বজাৰত উপস্থিত হৈ বহুত আনন্দিত, কাৰণ মই নিজেও পিছপৰা অঞ্চলৰ পৰা ওলাইছোঁ, পিছপৰা অঞ্চলতেই ডক্টৰী কৰি আছোঁ, আৰু যেতিয়া দেখিছিলোঁ মই ডক্টৰী পঢ়ি আছিলোঁ তেতিয়া সেই এলেকাৰ মানুহৰ এটা আশা থাকে যে আমাৰ গাঁৱত কাৰোবাৰ যদি কিবা ৰিলেটিভ নহয় তথাপি মানুহে পৰিচয় দিয়ে যে মোৰ ভাগিন মোৰ ভাতিজা, এই আশাটো যে থাকে, কিন্তু দেখা যায় আমাৰ ডক্টৰ হওক বা বেলেগ বেলেগ প্ৰফেশ্যন মানুহ ওলাই যায় আৰু সেই এলেকাটোৰ কাৰণে চিন্তা নকৰে। সেই হিচাপে মই ডক্টৰ শ্বৰীফ মহচিন, মোৰ সৰু ভাইটি
তেখেতক এইটো আহ্বান জনাইছিলোঁ যে তুমি চাকৰিটো যেতিয়া লোৱা তেতিয়াৰ পৰা আমি একে সহযোগত আছিলোঁ, সদায় কনচাল্ট কৰি আছিলোঁ যে নিজৰ এলেকাৰ ওচৰে পাজৰে লোৱা, এই এলেকাটোত যেতিয়া থাকিবা এই এলেকাটোৰ মানুহৰ এটা আশা আছে, সেই আশাখিনি পূৰণ হ'ব। এতিয়া ৰাতি 12 বজাত 1 বজাত যেতিয়া পেটৰ বিষে ধৰে মানুহ এজনক আৰু যাব লাগে 30 কিলোমিটাৰ ভাঙা ৰাস্তা, সেই যে যিটো দুৰ্যোগ, এই দুৰ্যোগৰ পৰা হাত সাৰিবলৈ আমাৰ ওপৰত বেলেগ ব্যৱস্থা নাই। আমাৰ ল'ৰাবিলাক যিবিলাকে পঢ়ি আহি আছে সেইসকলে যদি নিজৰ নিজৰ এলেকাটোত অন্তত নিজৰ চাকৰি টাইমখিনি বাদ দি বাকী টাইমখিনি যদি অলপ সহায় সহযোগিতা আগবঢ়ায় তেতিয়াহ'লে নিজৰ নিজৰ এলেকাটো উন্নতি হ'ব আৰু এই ক্ষেত্ৰত ডক্টৰ শ্বৰীফ মহচিন সফল হওক, মানুহে আদৰি লওক আৰু তেখেতৰ চিকিৎসাই মানুহক আৰোগ্য কৰক আৰু আৰোগ্য ক্লিনিকৰ দীঘলীয়া হওক আৰু সদায় ইয়াতকৈ উন্নতি কৰি ইয়ালৈ ভৱিষ্যতে অদূৰ ভৱিষ্যতে আৰোগ্য হস্পিটেল হওক, এই আশাৰে আজিৰ খবৰ মানে আহে। নিশ্চয় আগলৈকে আৰোগ্য ক্লিনিক আমি হস্পিটেললৈকে আশা কৰিছোঁ আৰু হয়তো আপোনালোকৰ দুৱা আশীৰ্বাদ থাকিলে ভৱিষ্যতে এখন এখন হস্পিটেল হৈ এই এলেকাৰ সহায় সহযোগিতা আৰু সেৱা আগবঢ়াব, এই কামনা ৰাখিছোঁ। দেৱস্থান বজাৰত আৰোগ্য ক্লিনিক নামেৰে এখন ক্লিনিক খোলা হৈছে। ডক্টৰ শ্বৰীফ মহচিন নামৰ চিকিৎসকগৰাকীয়ে তেখেতৰ উদ্যোগত বীজাববীয় প্ৰচেষ্টাত আজি আনুষ্ঠানিকভাৱে এইখন শুভাৰম্ভণি কৰা হৈছে। গতিকে প্ৰথমে তেখেতসকলক ধন্যবাদ জনাইছোঁ আৰু একে সময়ত চাকৰি কৰাৰ উপৰিও একে সময়ত মানৱ সেৱা কৰাৰ কাৰণে তেখেত ওলাই আহি দেৱস্থান বজাৰত ৰাইজৰ সেৱা কৰিবৰ কাৰণে যি ক্লিনিকৰ ব্যৱস্থা কৰিছে, গতিকে আমাৰ অঞ্চলৰ ৰাইজসকল সঁচাকৈ উপকৃত হ'ব। আমাৰ এই কাষৰীয়া যি এলেকা আছে মৌডুংগা দেৱস্থান বৰমালী আদি কৰি এই চাৰাউণ্ডিং এলেকাৰ লোকসকল নিশ্চিতভাৱে উপকৃত হ'ব। এলেকাবিলাকতো কিছুমান সৰু সৰু ঔষধ বিপণি খুলি ৰখা হৈছে যিবিলাক আচলতে কোনো ফাৰ্মাচিষ্ট নহয়, গতিকে সেইসকলৰ পৰা আপোনালোকে পৰিত্ৰাণ পাওক।